নমস্কাৰ স্বাগতম আপুনি চাই আছে দ্রুত সংবাদ প্ৰথমটো খবৰ হৈতে আৰম্ভ কৰিম দেখবাত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড় সমষ্টিৰ প্ৰাৰ্থী হৰবানন্দ সোণোৱালৰ হৈ প্ৰচাৰ মুখ্যমন্ত্রীৰ বহিৰদিহিঙৰ বালিজান ৰাজহুৱা খেলপথাৰত মুখ্যমন্ত্রীৰ সভা ডিংখাঙৰ ঔগুৰি হৰবানন্দ সোণোৱালৰ হৈ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নিৰ্বাচনী প্ৰচাৰ অভিযান 1500 মহিলাই স্কুটি চলাই আদৰণি জনালে মুখ্যমন্ত্রীক ডিংখাং হলগুৰিৰ পৰা আদৰি আনিলে মুখ্যমন্ত্রীগৰাকী দেখবাৰ পিছত মাকুমত মুখ্যমন্ত্রীগৰাকীৰ প্ৰচাৰ অভিযান হৰবানন্দ সোণোৱালৰ হৈ প্ৰচাৰ চলালে মুখ্যমন্ত্রীগৰাকীয়ে কলে নৰেন্দ্ৰ মোদী আকৌ প্ৰধানমন্ত্রী হলে আৰু ভাল কাম কৰিব পাৰি নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্রীয়ে কয় ডিব্ৰুগড় সমষ্টিত বিপুল ভোটত জয় হ'ব হৰবানন্দ সোণোৱাল বিৰোধীয়ে ডিব্ৰুগড়ত কোনো প্ৰভাৱ পেলাব নোৱাৰে বুলি দাবী নিৰ্বাচনী প্ৰচাৰ চলাই প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদীক উচ্চ প্ৰশংসা ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ মতে দিল্লীৰ পৰা পোহৰ দিব আৰু দিছপুৰৰ পৰা আমি পোহৰ বিলাম বুলি মন্তব্য মুখ্যমন্ত্রীগৰাকীয়ে উজনিৰ নিৰ্বাচনী প্ৰচাৰৰ মাজতে মোদীৰ অসম প্ৰেমৰ কথা দোহাৰিলে মুখ্যমন্ত্রীগৰাকীয়ে কয় যে অসমৰ গামোচাক আদৰ দিয়ে প্ৰধানমন্ত্রীগৰাকী অন্য কোনো নেতাই অসমৰ প্ৰতি ইমান মৰম আদৰ দেখুওৱা নাই বুলিও দাবী কৰিলে একলগ হবলৈ সাজু হৈছে অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ লোকসভা নিৰ্বাচনৰ পিছতে একেটা দলতে চামিল হ'ব অখিল গগৈ লুৰিণজ্যোতি গগৈ নাহৰকটি আদি গুৰুত্বপূৰ্ণ ঘোষণা অখিল গগৈৰ অখিল গগৈ নেতৃত্বাধীন ৰাইজৰ দল আৰু লুৰিণজ্যোতি গগৈৰ নেতৃত্বাধীন অসম জাতীয় পৰিষদ চামিল হৈ গঠন কৰিব এক ৰাজনৈতিক দল লোকসভা নিৰ্বাচনৰ পিছতে গঠন কৰা হ'ব নতুন দলটো নতুন ৰাজনৈতিক দলটোৰ নেতৃত্বত থাকিব অখিল গগৈ আৰু লুৰিণজ্যোতি গগৈ সন্দৰ্ভত কেইবা লানিও আলোচনা কৰা হৈছে বুলি জানিবলৈ দিলে অখিল গগৈয়ে রাজস্থানত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী প্রচার আর রাজস্থানত যোদ্ধার দেশ আখ্যা দিলে প্রধানমন্ত্রীগৰাকীয়ে প্রধানমন্ত্রী মোদীর স্লোগান আপ কি বার চার সোপার লখিমপুৰত মন্ত্রী জয়ন্ত মল্ল বৰুৱাৰ নির্বাচনী প্রচার লখিমপুৰ সমষ্টির প্রার্থী প্রদান বৰুৱাৰ হৈ প্রচার বাহগড় দেউৰী গাঁৱত প্রচার মন্ত্রীগৰাকীৰ লাহোৱালত আলফা নামত ব্যৱসায়িক ধন দাবীৰ ঘটনা নতুন বছা পথাৰ গাঁৱৰ যুৱ ব্যৱসায়ী অৰুণ গোহাঁইক ফোনযোগে আলফা স্বাধীনৰ নামত ধন দাবী ঘটনাৰ পিছত অঞ্চলজুৰি তীব্ৰ চাঞ্চল্য ধন দাবীৰ ফোন লাভ কৰাৰ পিছতে আৰক্ষীৰ কাষ চাপিছে যুৱ ব্যৱসায়ী অৰুণ গোহাঁই ইতিমধ্যে ঘটনা জড়িত সন্দেহত আৰক্ষীয়ে আটক কৰিছে ইছমাইল নাগ আৰু সঞ্জয় ৰায় নামৰ দুজনক ভিতৰ দুয়োৰে পৰা তেওঁলোকৰ পৰা কিছু কথা জানিব পাৰিব ঘৰ হৈছে দুয়োজনৰ ফিলোবাৰীৰ ঢলা কপাতলী শিৱসাগৰত বিজেপি দলৰ আৰ্থ সামাজিক জৰীপ ফৰ্ম বিতৰণক লৈ উত্তেজনা চেৰেকাপাৰ খেলুৱা গাঁৱৰ পাঁচ নম্বৰ ৱাৰ্ডত উত্তেজনা ৰাইজৰ দলৰ নেতাকৰ্মীয়ে বিজেপি কৰ্মীসকলৰ তীব্ৰ বাক বিতণ্ডা বিজেপিৰ এনে কাণ্ডত নিৰ্বাচন আয়োগক হস্তক্ষেপ কৰিবলৈ আহ্বান জনাইছে ৰাইজৰ দলে ঐতিহাসিক কোচবিহাৰ ৰাজ্য গঠনৰ দাবী দেশৰ সৰ্বোচ্চ ন্যায়ালয়ৰ কাষ চাপিছে আন্তঃৰাষ্ট্ৰীয় কোচ ৰাজবংশী সন্থাই বঙাইগাঁৱত এক সংবাদমেলৰ আয়োজন কৰি ন্যায়ালয়ত ঐতিহাসিক ভিত্তিত পৃথক ৰাজ্য গঠনৰ দাবী সংগঠনটোৱে ন্যায়ালয়ত জনোৱা আবেদনৰ ভিত্তিত এক গোচৰ ৰুজু কৰে যুৱকৰ আত্মহননৰ গোচৰত কাৰাবাস খাটি আহি সংবাদ মাধ্যমৰ সন্মুখত মুখ খুলিছে স্বাতি বিধান বৰুৱাই মৃত মনসুৰ আলমৰ পৰিয়ালৰ সকলো অভিযোগ নাকচ কৰিছে স্বাতি বিধান বৰুৱাই আৰু বিধানৰ মতে মনসুৰ আলমৰ মৃত্যু এক গভীৰ ষড়যন্ত্ৰ লুকাই আছে আৰু এক বছৰ ধৰি বিধানৰ চেম্বাৰত কাম কৰিছিল মনসুৰে সুযোগ বুজি মনসুৰ আৰু মাতৃয়ে নিচাযুক্ত দ্ৰব্য খুৱাই ভিডিঅ' কৰি ব্লেকমেইলিং কৰাৰ অভিযোগ বিধানৰ আৰু পিছত এই সুযোগ গ্ৰহণ কৰি বিধানৰ পৰা মনসুৰ আৰু মাতৃয়ে ধন দাবী কৰাৰ অভিযোগ বিধান বৰুৱাই আনিছে পূৰ্বীয় জালুকবাৰী থানাত মনসুৰৰ বিৰুদ্ধে যৌন নিৰ্যাতনৰ গোচৰ তৰিছিল বিধানে সমান্তৰালভাৱে মহিলা আৰক্ষী থানাত ৰুজু হোৱা গোচৰত কাৰাবাসো খাটিছিল মনসুৰ আলমে নুমলীগড়ৰ বকিয়ালৰ মৃত নাহৰ ফুটুকী উদ্ধাৰ কৰা হৈছে বৰ্তমানলৈকে জানিব পৰা হোৱা নাই নাহৰ ফুটুকীটোৰ মৃত্যুৰ কাৰণ কি বন বিভাগৰ লোকে মৃত নাহৰ ফুটুকী উদ্ধাৰ কৰি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে আদাবাৰীৰ ব্ৰহ্মপুত্ৰ গেষ্ট হাউচ নামৰ লজত এছ টি এফৰ অভিযানত জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ লজটোৰ এটা কোঠাৰ পৰা ড্ৰাগছ ধৰিছে লগতে গ্ৰেপ্তাৰ কৰিছে ছজন লোকক 17টা চাবোনৰ বাকচত লুকাই আনিছিলে ড্ৰাগছখিনি কংগ্ৰেছ এতিয়া দুটকীয়া নচলা পইচা পাম নোহোৱা গাড়ী শিৱসাগৰ নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছক এইদৰে তীব্ৰ কটাক্ষ ভৱেশ কলিতাৰ যোৰহাট লোকসভা সমষ্টিৰ তপন কুমাৰ গগৈ আঢ়ৈ লক্ষাধিক ভোটত জয় হ'ব বুলিও দাবী কৰিছে ভৱেশ কলিতাই অখিল গগৈ গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলালেও লাভ নহ'ব বুলি মন্তব্য ভৱেশ কলিতাৰ অখিল গগৈয়ে যোৰা দিয়া কাম কৰি আছে অহাবাৰ এ আই ডি এফ যোৰা দিব পাৰে বুলি মন্তব্য কৰিছে ভৱেশ কলিতাই মনোনয়ন দাখিল কৰাৰ পিছতে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুত বৰদলৈ উপস্থিত হয় নগাঁও এ আই ডি এফৰ প্ৰাৰ্থী আমিনুল ইছলামৰ বাসগৃহত প্ৰদ্যুত বৰদলৈৰ লগত আছিল কংগ্ৰেছৰ বিধায়ক নুৰুল হুদা
মনোনয়ন দাখিলৰ পিছত প্ৰদ্যুৎ বৰদলৈ আমিনুল ইছলামৰ ঘৰত উপস্থিত হোৱাক লৈ তীব্ৰ চাঞ্চল্য সাংবাদিকৰ প্ৰশ্নত প্ৰদ্যুৎ বৰদলৈ কয় বিধায়ক আমিনুল ইছলামৰ পিতৃৰ মৃত্যুৰ খবৰ লবলৈহে তেওঁ ইয়ালৈ আহিছে হৰাইঘাট দলঙত অঘটন নতুন হৰাইঘাট দলঙৰ পৰা জপিয়া যুৱকৰ আত্মহনন বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই মৃত যুৱকজনৰ পৰিচয় নদী আৰক্ষীয়ে ব্ৰহ্মপুত্ৰৰ বুকুৰ পৰা উদ্ধাৰ কৰিছে যুৱকজনৰ মৃতদেহ বাৰিষা আহিছে বাৰিষাৰ পূৰ্বে গুৱাহাটী পৌৰ নিগমে নলা নৰ্দমাবোৰ চাফা কৰিবলৈ আৰম্ভ কৰিছে খনন কৰিছে নিয়মমাফিকভাৱে পৌৰ নিগমে পৰিষ্কাৰ কৰিছে বশিষ্ঠনৈ ভৰলু নৈ কৃত্ৰিম বান ৰোধৰ বাবে প্ৰচেষ্টা চলাইছে গুৱাহাটী পৌৰ নিগমে IPL বুকীৰ বিৰুদ্ধে গোলকগঞ্জ আৰক্ষীৰ অভিযান গোলকগঞ্জ বজাৰ অঞ্চলৰ পৰা আটক কৰিছে এটা বুকীক ধৃত এই বুকীটো নিত্যানন্দ চৰকাৰ ধৃত বুকীটোৰ পৰা জব্দ কৰিছে নগদ ধন লগতে মোবাইল ফোন কোকৰাঝাৰত ঘৰে ঘৰে গৈ নিৰ্বাচনী প্ৰচাৰ বিপিএফৰ প্ৰাৰ্থী খাম্পা বৰগোহাঁৰীয়ে চলাইছে ভাটামাৰী সমূহীয়া ভৱনত আয়োজিত এখনি নিৰ্বাচনী প্ৰচাৰ সভাতো অংশগ্ৰহণ কৰিলে খাম্পা বৰগোহাঁৰীয়ে নিৰ্বাচনী প্ৰচাৰ চলাই সাংসদ নৱকুমাৰ হৰণীয়াক তীব্ৰ কটাক্ষ খাম্পা বৰগোহাঁৰীৰ হৰণীয়াৰ বিৰুদ্ধে ভুৱা জনজাতি প্ৰমাণ পত্ৰক লৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে যি ৰায়দান প্ৰদান কৰিছে সেয়া বহু পূৰ্বে হ'ব লাগিছিল বুলি মন্তব্য কৰিছে ৰঙিয়াত মহকুমা প্ৰশাসনে উন্মোচন কৰিলে নিৰ্বাচনী মাস্কট আৰু এই উদ্দেশ্যৰে প্ৰশাসনে উলিয়ালে চাইকেল ৰেলী ৰঙিয়া ঐতিহাসিক হৰদত্ত বীৰদত্ত ভৱনৰ পৰা আৰম্ভ কৰিছে চাইকেল ৰেলী য'ত ৰঙিয়াৰ মাছ মজিয়াৰে আগবাঢ়িলে ৰেলী হৰদত্ত বীৰদত্ত ভৱন চৌহদতে সমাপ্ত হয় ৰেলী মুছলপুৰত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ নিৰ্বাচনী প্ৰচাৰ তুংগত মুছলপুৰত নিৰ্বাচনী পৰিচালনা সমিতিৰ কাৰ্যালয় মুকলি কৰি জয়ন্ত বসুমতাৰীয়ে ক'লে যে নৰেন্দ্ৰ মোদীক দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পাতিবলৈ সাজু হৈছে বিজেপি UDPL বিপিএফৰ খাম্পা বৰগোহাঁৰীৰ আগন্তুক লোকসভা নিৰ্বাচনত কোনো ফেক্টৰ নহয় বুলি দাবী জয়ন্ত বসুমতাৰীয়ে কৰিছে আনহাতে বিপিএফৰ প্ৰাক্তন নেতা চন্দন ব্ৰহ্ম UPPLত যোগদান কৰাটো কিমান সত্য বুলি সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰ দিলে জয়ন্ত বসুমতাৰীয়ে কয় চন্দন ব্ৰহ্মলৈ খোলা আছে UPPLৰ দুৱাৰ মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভাত লাগিল অথন্তৰ মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়তে আৰক্ষীৰ হতাহতি লাগি গ'ল একাংশৰ মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়তে ৰাজপথত একাংশ আন্দোলন কৰিছিল অসমমালা পথ নিৰ্মাণৰ ক্ষতিগ্ৰস্ত পৰিয়ালক ক্ষতিপূৰণ নিদিয়াত ক্ষোভ উজাৰিছিল প্ৰতিবাদ কৰি গ্ৰেপ্তাৰ তিনিচুকীয়া জিলা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ সভাপতি উমানন্দ মুদৈ মৰাণ তিনিচুকীয়া জিলাৰ ডিগবৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত বালিজানত অনুষ্ঠিত সভাত এই ঘটনা কোকৰাঝাৰৰ চেৰফাংগুৰিত পথ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰাকৰ খুন্দাত এজন লোকৰ মৃত্যু মৃত লোকজনৰ নাম আব্দুল ৰেজাক আৰক্ষীয়ে জব্দ কৰিছে দুৰ্ঘটনা সংঘটিত কৰা ট্ৰাকখন আজি IPLত মুখামুখি হ'ব চেন্নাই ছুপাৰ কিংছ আৰু ছানৰাইজাৰ্ছ হায়দৰাবাদ 7:30 বজাৰ পৰা ৰাজীৱ গান্ধী আন্তঃৰাষ্ট্ৰীয় খেলপথাৰত অনুষ্ঠিত হ'ব মেচ পুনৰ বিতৰ্ক ডবকা টোলগেট ডবকাত ঘৰত ৰখাই থোৱা গাড়ীৰ টোল কৰ কাটিলে মিকিৰাতি টোল প্লাজাই শ্বাহাবুদ্দিন মজুমদাৰ নামৰ ব্যক্তিজনৰ কাষ চাপিছে ডবকা টোল কৰ্তৃপক্ষ ব্যক্তিজনে ঘটনাটো টোলগেট কৰ্তৃপক্ষৰ দৃষ্টিগোচৰ কৰে যদিও টোলগেট কৰ্তৃপক্ষই কোনো সুদুত্তৰ দিব নোৱাৰিলে ডবকা টোলগেটৰ এনে কাণ্ডত তীব্ৰ ক্ষোভ উজাৰিছে ব্যক্তিজনে ৰাজ্যিক বিজেপিৰ সভাপতিৰ হেলিকপ্টাৰ যাত্ৰাত ঘটিল অঘটন ভৱেশকলিতাৰ হেলিকপ্টাৰ যান্ত্ৰিক বিজুতি মাহমৰা সমষ্টিত নাহৰ হাবি চাহবাগিচাত এই ঘটনাৰ স্থলপথেৰে তাৰপিছতে যাত্ৰা কৰিলে সভাপতিগৰাকীয়ে কাজিৰঙাৰ মিহিমুখত বনকৰ্মীৰ গুলীত আহত হৈছে নিৰীহ লোক মোনালী নামৰ লোকজনৰ বাঁহতত গুলী লাগিছে গুলীবিদ্ধ মোনালীক বোকাখাট চিকিৎসালয়ত ভৰ্তি এতিয়া জানিব পৰা হোৱা নাই আছিল কাৰণ কি গুলীবিদ্ধ মোনালীৰ ঘৰ হৈছে 2 নম্বৰ কহৰাত বন বিভাগৰ লোকৰ গুলীত এজন সাধাৰণ লোক গুলীবিদ্ধ হোৱা ঘটনাই উটাই অঞ্চলটোতে তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে গহপুৰ উত্তৰাঞ্চলৰ আমলাইগুৰিত গাঞ্জা ৰমৰমীয়া বেহা চলিছে বিশেষ সূত্ৰ পমগিৰি গহপুৰ আমলাইগুৰিত 17 কেজি গাঞ্জা জব্দ কৰিবলৈ সক্ষম হৈছে গহপুৰ আৰক্ষী ৰাজা বসুমতাৰী নামৰ যুৱকজনৰ ঘৰৰ পৰা জব্দ 17 কেজি গাঞ্জা গাঞ্জাখিনিৰ আনুমানিক মূল্য প্ৰায় 80,000 টকাৰ ভিতৰত ৰাজা বসুমতাৰীক আৰক্ষীয়ে জেৰা কৰিছে মহানগৰীৰ সোণচালীত অঘটন ব্ৰহ্মপুত্ৰৰ 2 কিশোৰৰ সলিল সমাধি সন্ধানহীন হৈ আছে এজন গা ধুবলৈ গৈছিল ব্ৰহ্মপুত্ৰ নামিছিল 3 কিশোৰ ঘটনা সন্দৰ্ভত নুনমাটি থানাৰ ওচৰ চাপিছে আৰক্ষী STRFৰ অভিযান ৰকিবুল হুছেইনে সহযোগিতা বিচৰা নাই আব্দুল ৰচিব বন্দৰৰ আব্দুল ৰচিব মণ্ডলক এবাৰ লৈ যোগাযোগ কৰা নাই ৰকিবুল হুছেইনে ৰকিবুল হুছেইনৰ নিৰ্বাচনী সভাত উপস্থিত নাই ৰচিব মণ্ডল টিহু বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূগন চৌধুৰীৰ নিৰ্বাচনী প্ৰচাৰ টিহু সমষ্টিৰ মুকালমুৱাৰ নাৰায়ণপুৰ মিনি ষ্টেডিয়ামত নিৰ্বাচনী সভাত অংশগ্ৰহণ ফণীভূগন চৌধুৰীয়ে কৰিছে বৰপেটাত অগপৰ প্ৰতিটো বুথৰ কাৰ্যকৰ্তাসকলক ভোটাৰৰ ঘৰে ঘৰে যোৱাৰ নিৰ্দেশনা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ ফণীভূগন চৌধুৰী 3 লাখৰো অধিক ভোটত জয়যুক্ত হোৱাটো নিশ্চিত বুলি দাবী কৰিছে ৰমেন্দ্ৰ নাৰায়ণ কলিতাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসমৰ উন্নয়ন বিকাশৰ বাবে কৰা কামক লৈ ৰাইজ সন্তুষ্ট বুলি মন্তব্য কৰিছে অগপৰ জ্যেষ্ঠ নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাই UCCৰ কাৰ্যকৰী কৰাটো বিজেপি চৰকাৰৰ প্ৰতিশ্ৰুতি CAAৰ বাবে কোনো লোকৰ নাকচ নহয় নাগৰিকত্ব News18ৰ সৈতে হোৱা আছুতীয়া সাক্ষাৎকাৰত ঘোষণা কৰিলে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এক দেশ এক নিৰ্বাচনৰ ব্যৱস্থাই ৰাহি কৰিব সময় আৰু ব্যয়
কংগ্ৰেছৰ নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ ইস্তাহাৰৰ কংগ্ৰেছে দিলে 25টা গ্যারান্টি আৰু পঞ্চ ন্যায় প্ৰতিষ্ঠাৰ প্ৰতিশ্ৰুতিৰে কংগ্ৰেছে প্ৰকাশ কৰিলে 5টা বছৰৰ পৰৱৰ্তী ভিজন ডকুমেণ্ট হেলিকপ্টাৰৰে ইটোৰ পিছত সিটো কৈ নিৰ্বাচনী সভায় সমিতিয়ে ভাগ লৈছে প্ৰচাৰ ভাগ লৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা ডিব্ৰুগড়ত ঘৰে ঘৰে নিৰ্বাচনী প্ৰচাৰ বিৰোধী কমনছৰ লুৰি জ্যোতি গগৈ 19 এপ্ৰিলত ৰাজ্যৰ 5টা সমষ্টিত হ'ব লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ ডিব্ৰুগড় লক্ষীমপুৰ কাজিৰঙা যোৰহাট আৰু শোণিতপুৰ লোকসভা সমষ্টিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন পৰীক্ষা কৰা হ'ল দ্বিতীয় পৰ্যায়ৰ মনোনয়ন পত্ৰ দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে 38 গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিছে মনোনয়ন পত্ৰ বৃহস্পতিবাৰে অন্ত পৰিল দ্বিতীয় পৰ্যায়ৰ মনোনয়ন দাখিল পৰ্ব 26 এপ্ৰিলত ৰাজ্যৰ 5 সমষ্টিত হ'ব দ্বিতীয় পৰ্যায়ৰ ভোট গ্ৰহণ নগাঁও দৰং ওদালগুৰি ডিফু কৰিমগঞ্জ আৰু শিলচৰ লোকসভা সমষ্টিত হ'ব ভোট গ্ৰহণ 8 এপ্ৰিল মনোনয়ন প্ৰত্যাহাৰৰ অন্তিম দিন গান্ধী পৰিয়ালৰ দুৰ্গ আমেথিত প্ৰতিদ্বন্দ্বিতাৰ মন মেলিছে প্ৰিয়ংকা গান্ধীৰ স্বামী ৰবৰ্ট বাদ্ৰা আমেথিত পঞ্চম পৰ্যায়ৰ তথা 20 মে'ত নিৰ্বাচন আছে কংগ্ৰেছে এতিয়া অৱশ্যে ঘোষণা কৰা নাই প্ৰাৰ্থীৰ নাম সোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বেৰেলী সমষ্টিত প্ৰিয়ংকা গান্ধীৰ নাম উচ্চাৰিত হৈ আছে সোনিয়া গান্ধীয়ে ইতিমধ্যে লোকসভা এৰি ৰাজ্যসভাৰ সাংসদ হিচাপে আৰম্ভ কৰিছে কাৰ্যভাৰ আৰু 20 মে'ত ৰায়বেৰেলীত অনুষ্ঠিত হ'ব নিৰ্বাচন নিৰ্বাচনী আচৰণ বিধি উলংঘনৰ অভিযোগ অগপৰ বিৰুদ্ধে শিৱসাগৰ আৰু ৰুদ্ৰসাগৰত অসম গণ পৰিষদ দলটোৱে মুকলিকৈ নিৰ্বাচনী আচৰণ বিধি উলংঘা কৰাৰ অভিযোগ ইতিমধ্যে নিৰ্বাচন আয়োগলৈ পত্ৰ প্ৰেৰণ কৰিছে ৰাজহুৱা খেলপথাৰ নিৰ্বাচনী কাৰ্যালয় পতাৰ বাবে অভিযোগ উত্থাপন হৈছে ৰাজ্যত উৎকোচ লৈ গ্ৰেপ্তাৰ চৰকাৰী কৰ্মচাৰী তথ্য প্ৰমাণ দাখিলত ব্যৰ্থ তদাৰকী দুৰ্নীতি নিবাৰক শাখা 2021 চনৰ পৰা চলিত বৰ্ষৰ 19 নৱেম্বৰলৈকে 188 জনক গ্ৰেপ্তাৰ কৰিছে তদাৰকী আৰু দুৰ্নীতি নিবাৰকে ইয়াৰে 52 জনক গ্ৰেপ্তাৰ কৰিছিল অপৰাধ অনুসন্ধান শাখাই নিৰ্বাচনৰ প্ৰাক্ষণত কংগ্ৰেছৰ ব্যাপক সহনীয় অব্যাহত ৰখাৰ সময়তে গহপুৰ কংগ্ৰেছত দেখা গৈছে ওলোটা এখন ছবি গহপুৰৰ ৰাজগড়ত কংগ্ৰেছত যোগদান কৰিলে 250 লোকে বিশ্বনাথ জিলা কংগ্ৰেছৰ উদ্যোগত পূব ছয়দুৱাৰ ব্লক কংগ্ৰেছৰ সহযোগত এই যোগদান কাৰ্যসূচী মণিপুৰৰ ঠেলামৰা ৰাজ্য চক্ৰ বিষয়া কাৰ্যালয় ভয়ংকৰ অগ্নিকাণ্ড নিশা চক্ৰ বিষয়া কাৰ্যালয়টোৰ জ্যেষ্ঠ সহায়কৰ কোঠা আৰু অইন এটা কোঠাত লাগি জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত গহপুৰ বিলতীয়া বিহুলৈ বুলি পেপা গগনা সুতুলি টকা আদি নিৰ্মাণ কৰাত ব্যস্ত শিল্পীসকল শিল্পী দিগন্ত বৰাই ৰঙালী বিহুলৈ বুলি সাজি উলিয়াইছে লাহৰি গগনা ৰান্ধন গগনা লুপ্ত প্ৰায় চুঙা গগনা সুতুলি পেপা ইত্যাদি তামোলপুৰৰ উলুবাৰীত চহা গাঁৱলীয়া পৰিৱেশত ৰঙালী কাদৰাৰ বিশেষ আয়োজন দেখা গৈছে গাঁওখনৰ প্ৰত্যেক জীয়ৰী বোৱাৰী মহিলা তাঁতশালত কাপোৰ বৈছে বিহুগীত জুৰি ব্যস্ত হৈ আছে ৰঙালী কাদৰিবলৈ ৰঙালী কাদৰিবলৈ এফালে যদি তাঁতশালত ব্যস্ততা আনফালে সকলোৰে মাজত এই ধৰণৰ পৰিৱেশ ৰঙাপুৰা বেজবৰুৱা সংঘৰ উদ্যোগত আৰু ঢেকীয়াজুলি সপ্তৰ্ষী কলা লোককলা কৃষ্টি একাডেমীৰ সহযোগত অনুষ্ঠিত হৈছে বাৰদিনীয়া বিহু কৰ্মশালাখনিৰ সফল সামৰণি পৰিছে সামৰণিৰ দিনটোত ঢোল পেঁপা গগনা তাল শব্দত মুখৰিত বিহুগীতেৰে ৰজন জনাই উঠিলে বেজবৰুৱা সংঘৰ বাকৰি বাক্সা জিলাৰ বৰমাৰ হাতীউধৰ কানুৰাম দাসে নিৰ্মাণ কৰা ঢোল পেপাৰ শব্দত ৰজন জনাই উঠিছে বিহু মঞ্চ প্ৰাচীন লোকবাদ্যসমূহৰ ভিতৰত বৰঢোল নাগাৰাৰ লগতে বড়ো জনগোষ্ঠীৰ মাদলো অতি নিখুঁতভাৱে তৈয়াৰ আৰু মেৰামতি কৰা বৃত্তিটোৰ সৈতে জড়িত হৈ আছে কানুৰাম দাস ৰাজ্যজুৰি ৰঙালী বিহু আদৰাৰ ব্যাপক প্ৰস্তুতি তিয়কৰ বনাই ৰবি গাঁৱৰ দিগন্ত শইকীয়া বড়ো ৰাভা মিচিং কাৰ্বিৰ পৰা আৰম্ভ কৰি বিভিন্ন জাতি জনগোষ্ঠীৰ চিনাকি স্বৰ পৰম্পৰাগত সাজপাৰৰ লগতে গামোচাৰ নানা প্ৰকাৰৰ ফুলপুৰ সংৰক্ষণৰ ব্যৱস্থা কৰিছে দিগন্ত শইকীয়া বিহুলৈ সাজু হৈছে উশানগৰীৰ তেজপুৰৰ দ বেচেৰিয়া ৰাংধানী বিহুৱা দ বিহুলৈ বুলি সাজু হৈছে 50-60 ঊৰ্ধৰ মহিলাৰ জেং বিহুৰ দল গাঁওখনৰ 80 ঊৰ্ধৰ বিহুৱা পুষ্পেন্দ্ৰ বৰাৰ নেতৃত্বত দ বেচেৰিয়া চাপৰিৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশত বিহু ৰাসৰ চলিছে বিহুলৈ মাত্ৰ কেইটামান দিন বাকী আছে বাইহাতে চাৰিআলিত শিপিনীসকলৰ ব্যস্ততা বাঢ়িছে বিহুৱান বোৱান গাঁৱৰ শিপিনীসকলে একেলগে মিলি বিহুৱান বৈছে আৰু বিভিন্ন প্ৰান্তৰলৈ বাইহাতে চাৰিআলিৰ পৰা নিয়া হয় বিহুৱান বাইহাতে চাৰিআলিত আয়োজন কৰিছে দিহা নামৰ দুদিনীয়া কৰ্মশালা শিঙৰা পাৰা প্ৰেক্ষাগৃহৰ অনুষ্ঠিত কৰা হৈছে কৰ্মশালা অসমৰ বিভিন্ন ঠাইৰ মহিলাসকলক দিহা নামৰ প্ৰশিক্ষণ প্ৰদান কৰা হৈছে প্ৰশিক্ষণ অমিয়া নেও কলিতাই প্ৰদান কৰিছে প্ৰশিক্ষণ সংখ্যালঘু ৰাইজৰ মাজত প্ৰচাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণিন্নৰ এইবাৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছ বিজেপি সলনি আপক আদৰি ল'বলৈ আহ্বান ঋষিৰাজ কণিন্নৰ দুধনৈ বৃদ্ধি পাইছে চোৰৰ উপদ্ৰৱ একে নিশা দুধনৈ দুটাকৈ চুৰিকাণ্ড চোৰে লৈ গ'ল স্কুটিৰ লগতে ব্যৱসায়িক প্ৰতিষ্ঠানৰ সামগ্ৰী উদয়পুৰৰ সুস্মিতা খাকলাৰী নামৰ মহিলাগৰাকীৰ ঘৰত চুৰিকাণ্ড আনহাতে দুধনৈৰ ওপৰ তলা পথত থকা আন এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰো তলা ভাঙি চোৰে লৈ গ'ল বিভিন্ন খাদ্য সামগ্ৰী দুদিন পূৰ্বে চোৰে থেচাকু তৃতীয় খণ্ড এগৰাকী মহিলাৰ বাসগৃহৰ পৰা লৈ গৈছিল নগদ 60,000 টকা হেঁপাহৰ ৰঙালী বিহুটিলৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী আছে গোৱালপাৰাৰ বিহুৰ বিপণীসমূহত ঢোল পেঁপা আদি লোকবাদ্যসমূহৰ ক্ৰয় কৰিবলৈ ভিৰ কৰিছে গ্ৰাহকে গোৱালপাৰা চহৰৰ নতুন বজাৰৰ জয় গণেশ বিপণীটো দেখা গৈছে গ্ৰাহকৰ যথেষ্ট ভিৰ
জাগিরোডর দাবর ঘাট তিওয়া জনগোষ্ঠীর উৎসব সগ্রা খাম উৎসবর সামরণি পড়েছে। দাবর ঘাট সামাদি পরিচালনা সমিতির উদ্যোগত আয়োজন করা হয় সপ্রা খাম উৎসবটি। পরম্পরাগত টখরা পালা মিসাওয়া লোকনৃত্য অনুষ্ঠানের সামরণি পড়েছে সগ্রা খাম উৎসবটি। করিমগঞ্জ লোকসভা সমষ্টির মোট 25গী প্রার্থী দাখিল করেছে মনোনয়ন পত্র। উল্লেখযোগ্য যে 80% সংখ্যালঘু মুসলমান সম্প্রদায়ের ভোটার থাকা লোকসভা সমষ্টিট এইবার কঠিন হব এখন যুঁজ। আর উল্লেখযোগ্য যে এপ্রিলত বিজেপি প্রার্থী কৃপানন্দ মাল্লার হয়ে মুখ্যমন্ত্রী চলাইছে ইতিমধ্যে নির্বাচনী প্রচার। করিমগঞ্জের কংগ্রেস প্রার্থী হাফিজ রশিদ আহমেদ চৌধুরীক অসন্তুষ্ট করিমগঞ্জ কংগ্রেসের প্রায় সংখ্যক সমর্থক হাফিজ রশিদ আহমেদ চৌধুরীর বিরুদ্ধে মুকলিক ক্ষোভ প্রকাশ করেছে পাথারকান্দির একাংশ মহিলা কংগ্রেসীও। হাফিজ রশিদ চৌধুরীয়ে মনোনয়ন দাখিল করার দিনটিতে পাথারকান্দির 12 বিজেপি পদাধিকারীক লো সংবাদ মেলার আয়োজন করলে চৌধুরীর বিরুদ্ধে ক্ষোভ প্রকাশ করেছে যুব কংগ্রেসের জেলা নাসির উদ্দিন সহ আন ছগী যুব কংগ্রেসীক বহিষ্কার করাক ক্ষোভ। মঙ্গলদৈত রঙালী কাদরার ব্যাপক আয়োজন এতিয়া বিহুর আখড়ার বিহুয়া নাচনীসকলের ব্যস্ততা বাড়িছে। সমান্তরালক তাঁতশালত ব্যস্ত শিপিনীসকল প্রায় 5 শতাধিক বিহুমান সাজু করে তুলিছে শিপিনীসকলে। মরানগর দোকানে দোকানে প্রার্থী তপন কুমার গগৈ নির্বাচনী প্রচার। মন্ত্রী জগনমোহনের বিজেপির প্রচার পত্র বিতরণ করার তপন কুমার গগৈক ভোট দিবলে আহ্বান জগনমোহনের। ডিব্রুগড় টুঙ্গত প্রতিটি রাজনৈতিক দলের নির্বাচনী প্রচার বৃহস্পতিবার নিশা জাতীয় পরিষদর প্রার্থী লুণজ্যোতি গগৈ প্রচারের মাজতে উপস্থিত হয় জেরাই গাঁওয়ার পরেশ বড়ার বাসগৃহ। বিজেপিক তীব্র সমালোচনা লুণজ্যোতি গগৈর। বিজেপি অরুণোদয় আসনিরে বেআইনিভাবে প্রচার চলায় বিজেপির চিহ্ন থাকা ফর্ম বিলাই ফুড়িছে বলে মানুষের ভোট বিচারিছে বলে দাবি করেছে লুণজ্যোতি গগৈ। আমিনগাঁও উত্তর গুয়াহাটীত ভূ মাফিয়া দালালর এটা দপদপনি। আমিনগাঁওয়ের জলাশয় দখল করেছে বিজেপি নেতা যাদব হালদার আর শেরু খানে। উত্তর গুয়াহাটির রাজচক্র নুমলী জলাহ রাজহ গাঁওখনের 329 নম্বর ডাগর 16 বিঘা 4 কঠা সরকারি ভূমি দখলের ঘটনা পোহর আহিছে। বিশ্ব ঐতিহ্য ক্ষেত্র কাজিরঙা রাষ্ট্রীয় উদ্যানত দেশী বিদেশী পর্যটকের ভিড় প্রায় প্রতিটি দিনেই পর্যটকসকলে লাভ করেছে রোমাঞ্চকর অভিজ্ঞতা। হাতি সাফারি আর জীপ সাফারি করে কাজিরঙা মনোরম পরিবেশের আনন্দ লৈছে পর্যটকে। জামগুড়ির আমনিত গরু চোরের উপদ্রব। সিসিটিভিত আবদ্ধ হয়ে থাকিল গরু চুরি করা দৃশ্য। তনুজ রায় শর্মা নামের ব্যক্তিজনের ঘরের চুরে এখন বাহনত উঠাই নিলে গরু। জামগুড়ি আরক্ষী থানা এজাহার দিছে ভুক্তভোগীয়ে। পাঞ্জাব জিলিকি ধুবুরী গৌরীপুরের জিয়রী হিমাশ্রী শর্মা 37 সংখ্যক আন্ত মহাবিদ্যালয়ের রাষ্ট্রীয় যুব মহোৎসবের শাস্ত্রীয় নৃত্যত ভারতের ভিতরতে তৃতীয় স্থান দখলরে জিলিকি উঠিছে হিমাশ্রী শর্মা। মাজুলীর নির্বাচনী প্রচার চলাবলে উপস্থিত মন্ত্রী অজন্তা নেওগ অতুল বরা আর কেশু মহন্ত তপন গগৈর হয়ে মাজুলীর বিভিন্ন প্রান্তর নির্বাচনী সভাত ভাগ লৈছে তিনিওগৰাকী মন্ত্রী। সমাগত রঙালী বিহু জাপি নির্মাণ করা নলবাড়ী শিল্পীসকলের ভীষণ ব্যস্ততা। নলবাড়ীর দীঘেলি মুখকুচি সূতারকুচির জাপি নির্মাণত ব্যস্ত হয়ে আছে শিল্পীসকল। শেহতীয় জাপিয়ে জিআই টেগু লাভ করেছে তারপরে উচিত মূল্য পাব বলে আশাবাদী হয়েছে শিল্পী সমাজ। কাজিরঙা রাষ্ট্রীয় উদ্যানত পর্যটকের ক্যামেরার বন্দী হল প্রকাণ্ড ঢেকিয়াপতিয়া বাঘর দৃশ্য। বুড়া পাহাড় বনাঞ্চল বাঘর ধেমালির দৃশ্য বন্দী হয়েছে। তার বিপরীতে বাগরি বনাঞ্চলত একটা প্রকাণ্ড ঢেকিয়াপতিয়া বাঘে জিপসির সম্মুখে দিয়ে পর্যটন পথ পার হওয়ার দৃশ্য ক্যামেরাত বন্দী করলে টুরিস্ট গাইড আনার হুসেইনে। গুয়াহাটির 6 মাইলের দীপ্তি দাস নামের এগারী অবসরপ্রাপ্ত বিষয়ের গাড়ির ডকাইতর দলে কাঢ়ি নিলে টকার ব্যাগ। ব্যাগটুত আছিল নগদ 40,000 টাকা আর বহু গুরুত্বপূর্ণ নথিপত্র। ঘটনাক লৈ দিশপুর থানার এজাহার দাখিল করেছিল যদিও কোনো সুমূহ্র উলিয়াব নোৱাৰিলে। দুই ডকাইতর এখন ব্যবসায়িক প্রতিষ্ঠানের সিসিটিভি ক্যামেরার সমগ্র দৃশ্য বন্দী হয়েছিল যদিও দিশপুর আরক্ষী এই ফুটেজ সংগ্রহ নকরার অভিযোগ ভুক্তভোগী আনিছে। বিহুর বতরত আপনজনক বিহুয়ান এখন দিবলে তাঁতশালত ব্যস্ততা বাড়িছে শিপিনীসকলের। বাহেতা চারিআলি দেখা গৈছে শিপিনীসকলের ভীষণ ব্যস্ততা আর লগে ভাগে মিলি বিহুয়ান তৈয়ার করাত ব্যস্ত হয়ে পড়েছে। নির্বাচনের প্রাক্ষণত কংগ্রেসের ব্যাপক খহনীয় অব্যাহত রাখার সময়তে গহপুর কংগ্রেসের দেখা গৈছে ওলোটা ছবি। গহপুরের রাজগড়ত কংগ্রেসের যোগদান কার্যসূচী কংগ্রেসের যোগদান করলে 800 শতাধিক লোকে। বিশ্বনাথ জেলা কংগ্রেসের উদ্যোগত পূব সয়দুয়ার ব্লক কংগ্রেসের সহযোগত এই যোগদান কার্যসূচী অনুষ্ঠিত হয়। বিজেপি তথা অন্যান্য দলের প্রায় 250 গৰাকী লোকে যোগদান করেছে কংগ্রেসের। অসমত নির্বাচনী প্রচার চলাব প্রধানমন্ত্রী আর গৃহমন্ত্রী। ইয়ার সমান্তরালক পাঞ্জাবর মুখ্যমন্ত্রী ভগবন্ত মানেও চলাব অসমত প্রচার। নির্বাচনী পরিবেশ রণাঙ্গনত পরিণত হওয়ার লগে লগে এটা স্টার ক্যাম্পেইনার হিসাবে অসমলৈ আহিব রাষ্ট্রীয় নেতৃত্ব। শোকজের উত্তর দিবলে সাজু আব্দুল রশিদ মন্ডল। ধুবুরীর কংগ্রেস প্রার্থী বিচরা নাই মই নির্বাচনী প্রচার চলাতো বলে মন্তব্য করলে। প্রার্থীয় যদি প্রচার চলাবলে নকয় তেন্তে মইনো কেনেকৈ প্রচারত যাম বলে সংবাদ মাধ্যমত মন্তব্য করেছে রশিদ মন্ডলে।
রকিবুল হুসেনের মনোনয়ন পত্র দাখিল অনুষ্ঠানত থকা নথকা এটিয়ে কব নোৱাৰি বুলি মন্তব্য কৰিছে বিপৰীতে সমগ্র অসমত কংগ্ৰেছৰ জয় হ'ব বুলি দাবী কৰিছে আব্দুল ৰশিদ মণ্ডলে আনহাতে রকিবুল হুসেনের প্ৰচাৰ নচলালেও মীৰা বৰঠাকুৰৰ প্ৰচাৰ কিন্তু ব্যস্ত থকাৰ কথা তেওঁ অৱগত কৰে বিপিএফক তীব্র কটাক্ষ ইউজি ব্রহ্মর সুকুরালী হাগ্রামা মহিলারী দুর্গা দাস বড়ো একে বলে কটাক্ষ ইউজি ব্রহ্মর বিপিএফর এটা কোনো অস্তিত্বই নাই বলে করলে দাবি মাজুলী দুদিনিয়া প্রচার করলে যোরহাটর প্রার্থী কংগ্রেসের গৌরব গগৈ মাজুলীর যার সময় গৌরব গগৈ কলে সংসদত মণিপুরের হয়ে যেদরে মাত মাতিছিল ঠিক একদরে মাজুলীর হয়েও মাত মাতি যান বাকা বেদবাড়ীত বরপেটা লোকসভা সমষ্টির সিপিআইএমের প্রার্থী মনোরঞ্জন তালুকদারের নির্বাচনী প্রচার অভিযান বাকা বেদবাড়ী সমষ্টির মাজগাঁওর নির্বাচনী র্যালি আরম্ভ করে কেবা ঠাইতো নির্বাচনী প্রচার চলালে সিপিআইএমের প্রার্থীগিয়ে কাজিরঙা রাষ্ট্রীয় উদ্যানত পুনের গুলিচালনা গড় খেদিবলে শূন্যলে গুলিচালনা বনকর্মী রাষ্ট্রীয় ঘাইপথর কাষত বিচরণ করেছে জাক জাক করে গড়দৃশ্য উপভোগের অঞ্চলট ব্যাপক যানজট আসন্ন বিপদের রক্ষা পড়লে বহু পথচারী উদ্যানখন বুড়া পাহাড়ত গুলিচালনার ঘটনা বনকর্মীয়ে গুলি ফুটাই এলিফেন্ট করিডর সমীপর এক খেদিলে গড় দেশত দুর্নীতি রোধ করবলে দায়বদ্ধ বিজেপি সরকার দুজনকে মুখ্যমন্ত্রী কারাগারলৈ নিক্ষেপ করা সন্দর্ভ নেটওয়ার্ক 18-র মুখ্য সম্পাদক রাহুল যোশীর সঙ্গে হওয়া সাক্ষাৎকারত রাজনাথ সিংহে কলে যে দুর্নীতি উৎখাতের সরকারে পদক্ষেপ গ্রহণ করবে ইয়ার বিদায় লম নমস্কার।